আজিৰ পৰা মাইক্ৰো ফাইনেন্সৰ ঋণ ৰেহাই প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাজ্যৰ 11 লাখ মহিলাক 25,000 টকাকৈ উদগনিমূলক সাহাৰ্য, নিয়মিত কিস্তি পৰিশোধ কৰা মহিলা হিতাধিকাৰীলৈ এই সাহাৰ্য। শোণিতপুৰৰ পৰা আৰম্ভ হৈছে উদগনিমূলক সাহাৰ্য প্ৰদান প্ৰক্ৰিয়া। নৱেম্বৰত 7খন জিলাৰ হিতাধিকাৰীয়ে লাভ কৰিব এই সাহাৰ্য। কাইলৈ 5খন জিলাৰ হিতাধিকাৰীলৈ এই সাহাৰ্য প্ৰদান। 30 নৱেম্বৰত চৰাইদেউ জিলাৰ হিতাধিকাৰীয়ে পাব সাহাৰ্য। 2022 চনৰ মাৰ্চৰ পূৰ্বে সামৰণি পৰিব এই সাহাৰ্য প্ৰদান প্ৰক্ৰিয়া। এই উদগনিমূলক সাহাৰ্যত খৰচ হ'ব 3,000 কোটি টকা। আমি পুনৰবাৰ জনাইছোঁ, আজিৰে পৰা মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাজ্যৰ 11 লাখ মহিলাক 25,000 টকাকৈ উদগনিমূলক সাহাৰ্য আগবঢ়াব। নিয়মীয়া কিস্তি পৰিশোধ কৰা মহিলা হিতাধিকাৰীলৈ এই সাহাৰ্য। শোণিতপুৰৰ পৰা উদগনিমূলক সাহাৰ্য প্ৰদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। নৱেম্বৰত 7খন জিলাৰ হিতাধিকাৰীয়ে লাভ কৰিব এই সাহাৰ্য। কাইলৈ 5খন জিলাৰ হিতাধিকাৰীলৈ এই সাহাৰ্য প্ৰদান। 30 নৱেম্বৰত চৰাইদেউ জিলাৰ হিতাধিকাৰীয়ে পাব সাহাৰ্য। আৰু 2022 চনৰ মাৰ্চৰ পূৰ্বে সামৰণি পৰিব এই সাহাৰ্য প্ৰদান প্ৰক্ৰিয়া। এই উদগনিমূলক সাহাৰ্যত খৰচ হ'ব 3,000 কোটি টকা।